Namaskar, এই মুহূৰ্তত আহি পৰিছে ৰাজ্যখনৰ বাবে সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ আৰু এনেকুৱা ধৰণৰ খবৰসমূহ নিতৌ চাবৰ কাৰণে এই ভিডিঅটোত এটা লাইক কৰি চেনেলটো সাবস্ক্রাইব কৰাৰ লগতে বেল আইকনটো প্ৰেছ কৰি থব আৰু এই মুহূৰ্তত এটা বিগ ব্ৰেকিং নিউজ হৈছে আজি মুখ্যমন্ত্ৰীৰ হৈতে শিক্ষা বিভাগৰ বৈঠকত বহুকেইটা গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে তাৰ ভিতৰত মেট্ৰিক হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাৰ পৰা শিক্ষকৰ দৰমহালৈকে নতুন নিযুক্তিৰ পৰা স্কুটি বিতৰণলৈকে প্ৰত্যেকটো দিশত বিতংভাৱে আলোচনা কৰা হৈছে জনতা ভৱনত শিক্ষা বিভাগৰ সৈতে মুখ্যমন্ত্ৰী পৰ্যালোচনা বৈঠক বৈঠকত উপস্থিত থাকে শিক্ষা মন্ত্ৰী ডক্টৰ ৰনোজ পেগু আৰু শিক্ষা বিভাগৰ বিষয়া বৰ্গ বিত্তমন্ত্ৰী অজন্তা নেওগো উপস্থিত থাকে এই বৈঠকত শিক্ষামন্ত্ৰীৰ আজিৰ এই বৈঠকত কেতবোৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে আজিৰ এই বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰাৰ ভিতৰত এক নম্বৰ আছে প্ৰাদেশিককৃত বিদ্যালয়সমূহৰ শিক্ষকে পৰৱৰ্তী মাহৰ এক তাৰিখৰ পৰা নিয়মীয়া দৰমহা পাব আৰু তাৰ পাছৰ সিদ্ধান্তটো হৈছে স্কুটি বিতৰণৰ কাম শীঘ্ৰে সমাপ্ত কৰা হ'ব ৰাজ্যত হায়াৰ ছেকেণ্ডাৰী স্কুলত নিযুক্তিৰ বাবে নতুন নীতি অনুসৰণ কৰা হ'ব কাৰিকৰী শিক্ষাৰ ক্ষেত্ৰত নিযুক্তিৰ বাবে নতুনকৈ বোৰ্ড গঠন কৰা হ'ব নিৰ্বাচনৰ সময়ত ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কোৱা এক লাখৰ চাকৰি কথা এইবাৰ অধিকাংশ নিযুক্তি হ'ব শিক্ষা বিভাগত শীঘ্ৰে এক লাখৰ অধিকাংশ নিযুক্তি শিক্ষা বিভাগত হ'ব আৰু অতি শীঘ্ৰে এক লাখ চাকৰি ৰাজ্যখনত দিয়া হ'ব লগতে সতী সাধিনী বিশ্ববিদ্যালয় আৰু মাজুলী বিশ্ববিদ্যালয়ৰ অস্থায়ী কাৰ্যালয় নিৰ্মাণ কৰা হ'ব আৰু মেট্ৰিক পৰীক্ষাই হ'বই আৰু লগতে মেট্ৰিক পৰীক্ষা হ'বই আৰ্হি কি হ'ব বুদ্ধিজীৱী আৰু শিক্ষাবিদৰ লগত শীঘ্ৰে আলোচনা কৰা হ'ব আৰু হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাও হ'ব নিশ্চিতভাৱে আৰু মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰীৰ বিষয় হ্ৰাস কৰা কথাটো সিদ্ধান্ত নহয় কেৱল এটা প্ৰস্তাৱতে ট্ৰেন্সফাৰবোৰো ভাৰসাম্য বজাই ৰাখি আইন অনুসৰি হ'ব বুলি জনাইছে আৰু কম্পিউটাৰ যিহেতু ভকেচনেল শিক্ষা কেনেধৰণে আমাৰ সাধাৰণ পাঠ্যক্ৰমৰ লগত খাপ খাব পাৰি তাক লৈ এইবাৰ পলি নিৰ্মাণ কৰিব শিক্ষা বিভাগে মুখ্যমন্ত্ৰীৰ সৈতে বৈঠকৰ অন্তত সংবাদ মাধ্যমৰ আগত এই কথা প্ৰকাশ কৰিছে শিক্ষামন্ত্ৰী ডক্টৰ ৰনোজ পেগুৱে আৰু আন এটা খবৰ হৈছে পৰৱৰ্তী দহৰ পৰা বাৰ দিনৰ ভিতৰত দুইৰ পৰা ওঠৰ বছৰৰ শিশুৰ ওপৰত ভেকচিন পৰীক্ষণ আৰম্ভ কৰা হ'ব কৰোনা ভাইৰাছৰ তৃতীয় ঢৌৰ ভাবুকিৰ আশংকাৰ মাজতে দহৰ পৰা বাৰ দিনৰ ভিতৰত দুইৰ পৰা ওঠৰ বছৰ বয়সৰ শিশুৰ ওপৰত ইণ্ডিয়া বায়'টেক আৰু লগতে ICMRৰ দ্বাৰা প্ৰস্তুত কৰা কোভিড ভেকচিন কোভেক্সিনৰ পৰীক্ষণ আৰম্ভ কৰা হ'ব আনহাতে দেশত কৰোনা সংক্ৰমণৰ পৰিস্থিতি সন্দৰ্ভত কেন্দ্ৰীয় চৰকাৰে কয় যে তামিলনাডু ত্ৰিপুৰা ছিকিম অৰুণাচল প্ৰদেশ মণিপুৰ মিজোৰামত কোভিড নাইণ্টিনৰ ঘটনা আৰু সংক্ৰমণৰ হাৰ বৃদ্ধি পাইছে আনহাতে মহাৰাষ্ট্ৰ উত্তৰ প্ৰদেশ দিল্লী বিহাৰ মধ্যপ্ৰদেশ আৰু ছত্তীশগড়ত কোভিড নাইণ্টিন ৰোগী আৰু সংক্ৰমণৰ হাৰ কিছু হ্ৰাস পাইছে কৰোনাই কাল হ'ল এটি শিশুৰ বাবে জন্মৰ সাত দিনৰ পিছতে মাতৃহাৰা হৈছে এটি দেৱ শিশু হৃদয় বিদাৰক ঘটনাই জোকাৰি গৈছে সমগ্ৰ দেশবাসী এই হৃদয় বিদাৰক ঘটনা সংঘটিত হৈছে শিৱসাগৰ জিলাৰ নামতিৰ মিছাজানত কোভিড নিয়ন্ত্ৰণৰ বাবে পুনৰ এবাৰ অসমৰ ৰাইজক দান বৰঙণি আগবঢ়াবলৈ কাতৰভাৱে আহ্বান জনাই সামাজিক মাধ্যমত আক্ৰমণৰ সন্মুখীন হৈছে মুখ্যমন্ত্ৰী ডাক্তৰ হিমন্ত বিশ্ব শৰ্মা সমগ্ৰ দেশৰ লগতে ৰাজ্যতো কোভিড পৰিস্থিতি অপৰিৱৰ্তনীয় হৈছে আৰু সোমবাৰে দিনটোত ৰাজ্যত 6,000ৰো অধিক লোক কৰোনাত আক্ৰান্ত হোৱাৰ বিপৰীতে 92গৰাকী কোভিড আক্ৰান্তৰ মৃত্যু হৈছে কোভিডৰ বিৰুদ্ধে যুঁজিবলৈ এইবাৰ আকৌ মুখ্যমন্ত্ৰী ডাক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাইজৰ পৰা কাতৰতাৰে দান বৰঙণি বিচাৰি কয় এই সংকটৰ মুখামুখি হ'ব পৰাকৈ আমাৰ সামৰ্থ্য বৃদ্ধিৰ বাবে উদাৰ চিত্তে বৰঙণি আগবঢ়াবলৈ মই আপোনালোকক অনুৰোধ জনাব খুজিছোঁ আপোনালোকৰ বৰঙণি ব্যৱহাৰ কৰা হ'ব কেৱল মাত্ৰ কোভিড নাইণ্টিন ৰোগৰ প্ৰতিৰোধ প্ৰতিষেধক ক্ৰয় আৰু অক্সিজেন শয্যাৰ সংযোজন আৰু অন্যান্য যাৱতীয় কামৰ বাবে চৰকাৰে দাতাসকলৰ নামৰ তালিকা সময়ে সময়ে প্ৰকাশ কৰি থাকিব আৰু এই বৰঙণিক আয়কৰ ৰেহাইৰ আওতাত সামৰি লোৱা হ'ব এই আহ্বানৰ পিছতে মুখ্যমন্ত্ৰী ডাক্টৰ হিমন্ত বিশ্ব শৰ্মাক তীব্ৰভাৱে আক্ৰমণ কৰা পৰিলক্ষিত হৈছে সামাজিক মাধ্যমত
এতিয়া আপোনালোকক দেখুৱাইছো অসম চৰকাৰৰ ফালৰ পৰা দিয়া এইখন জাননী আৰু এইখন জাননীতে কাটৰ আহ্বান জনাইছিল অসম চৰকাৰৰ ফালৰ পৰা সহায় সহযোগিতা আগবঢ়াবলৈ উল্লেখ্য যে দেশৰ লগতে ৰাজ্যটো কৰোনাৰ প্ৰথমটো ঢৌৱে সংক্ৰমণ কৰাৰ লগতে আক্ৰমণ কৰাৰ সময়তে কোভিড প্ৰতিৰোধী যুঁজৰ বাবে 2020 বৰ্ষত মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজি আৰু আৰোগ্য নিধিলৈ চৰকাৰে দান বৰঙণি আগবঢ়াবলৈ ৰাইজক আহ্বান জনাইছিল আৰু অসমৰ ৰাইজে মুক্ত হস্তে দান বৰঙণি আগবঢ়াইছিল ৰাইজৰ পৰা সংগৃহীত উক্ত ধন ৰাইজক হিচাপ দিয়াৰ লগতে কেৱল কোভিড প্ৰতিৰোধী যুঁজত ব্যয় কৰা হ'ব বুলিও চৰকাৰে ঘোষণা কৰিছিল চৰকাৰে এই ধনেৰে কেইবাখনো কোভিড চিকিৎসালয় নিৰ্মাণ কৰাৰ লগতে সেই চিকিৎসালয়সমূহক পৰৱৰ্তী সময়ত সাধাৰণ চিকিৎসালয়লৈ উন্নীত কৰা হ'ব বুলিও ঘোষণা কৰিছিল ইফালে ৰাজ্যৰ তদানীন্তৰ স্বাস্থ্যমন্ত্ৰী ডাক্তৰ হিমন্ত বিশ্ব শৰ্মাই ৰাইজৰ দান বৰঙণিৰে সংগৃহীত ধনেৰে নিৰ্মাণ কৰিবলগীয়া কোভিড চিকিৎসালয়ৰ বাবে ভূমিও অধিগ্ৰহণ কৰা বুলি প্ৰচাৰ চলোৱা হৈছিল কিন্তু ৰাজ্যত দেখা পোৱা নাই কোভিড হাস্পাতাল নিৰ্মাণ কৰা বৰং বিভিন্ন ঠাইত অস্থায়ীভাৱে নিৰ্মাণ কৰা কোভিড কেয়াৰ চেণ্টাৰসমূহকো ভাঙি পেলোৱাহে দেখা গ'ল খানাপাৰা পশু চিকিৎসা মহাবিদ্যালয়ৰ ফিল্ড আৰু লগতে সৰুসজাই ষ্টেডিয়ামত নিৰ্মাণ কৰা বিদাকাৰ কোভিড চেণ্টাৰ ভাঙি বিশাল জনসমাগমেৰে ৰাজনৈতিক আৰু চৰকাৰী সভা সমিতি আয়োজন কৰা হৈছিল এইদৰে প্ৰথমটো ঢৌত নিৰ্মাণ কৰা সকলো কোভিড আন্তঃগাঁথনি চৰকাৰে নিজে ধ্বংস কৰি ৰাইজৰ কোটি কোটি ধন আবাদতে নষ্ট কৰাহে দেখা গ'ল যাৰ ফলত কৰোনাৰ দ্বিতীয় ঢৌত চৰকাৰে এইবাৰ থৰ কাচুটি হেৰুৱাবৰ উপক্ৰম হৈছে চৰকাৰে মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজি আৰু আৰোগ্য নিধিত ৰাজহুৱা দান বৰঙণিৰে কিমান ধন সংগৃহীত হ'ল আৰু সেই ধন ক'ত কেনেকৈ ব্যৱহাৰ কৰা হ'ল তাৰ কোনো সঠিক তথ্য এতিয়ালৈকে ৰাজহুৱা কৰা নাই অৱশ্যে এবাৰ ঘোষণা কৰিছিল যদিও সেয়াও বিতং তথ্য নাছিল বৰং পি এম সাহায্য পুঁজিক RTIৰ আওতাৰ বাহিৰত ৰখাৰ সুবিধা গ্ৰহণ কৰি অসম চৰকাৰে সাহায্য পুঁজি তথা আৰোগ্য নিধিত সংগৃহীত ধনৰ সবিশেষ হিচাপ ৰাজহুৱা কৰাৰ পৰা বিৰত থাকিল ইফালে অভিযোগ উত্থাপিত হৈ আহিছে যে কোভিডৰ প্ৰথমটো ঢৌত কোভিড ৰোগীৰ বাবে খাদ্যকে আদি কৰি বিভিন্ন সা সামগ্ৰী যোগান ধৰা প্ৰতিষ্ঠানসমূহে পাবলগীয়া ধনো চৰকাৰে আদায় দিয়া নাই ইফালে যোৱাবাৰ কোভিডকালীন অৱস্থাত দৰিদ্ৰ লোকক যি সামান্য পৰিমাণে চৰকাৰী সাহায্য প্ৰদান কৰা হৈছিল সেয়া কেন্দ্ৰীয় চৰকাৰে আগবঢ়োৱা সাহায্য পুঁজিৰ পৰাহে দিয়া হৈছিল কোভিড চিকিৎসালয়তো বা চিকিৎসাটো কেন্দ্ৰীয় চৰকাৰে আগবঢ়োৱা অনুদান আৰু সাহায্যহে ব্যয় কৰা হৈছিল সেয়েহে ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে পুনৰ ৰাইজৰ পৰা দান বৰঙণি বিচাৰি কাটৰ আহ্বান জনোৱাৰ বাবে লগে লগে সামাজিক মাধ্যমত বিভিন্নজনে হিমন্ত বিশ্ব শৰ্মাক আক্ৰমণ কৰি লোৱা পৰিলক্ষিত হৈছে ৰাইজে মুখ্যমন্ত্ৰীক যোৱাবাৰ আগবঢ়োৱা আৰোগ্য নিধিৰ সংগৃহীত ধনসমূহ ক'ত কেনেকৈ ব্যৱহাৰ কৰা হ'ল সেই প্ৰশ্ন কৰি সমগ্ৰ তথ্য ৰাজহুৱা কৰিবলৈ দাবীও জনাইছে কিন্তু আন এজনে মুখ্যমন্ত্ৰীক আক্ৰমণ কৰি লিখিছে সঠিক কাৰণ এটা জনাওকচোন চৰকাৰক কিয় দান কৰিব লাগে বা দান দিব লাগে শপত লোৱাৰ দিনা আপুনিয়ে জানো শিৰ ফুলাই কোৱা নাছিল বিত্তৰ চিন্তা নাই বুলি যোৱাবাৰৰ আৰোগ্য নিধিৰ সমস্ত তথ্য ৰাইজক আগতে দিয়কচোন ক'ত কিমান ব্যয় কৰিলে আপুনি নিৰ্বাচনৰ আগে আগে সকলোকে হিতাধিকাৰী সজাই আজে বাজে আঁচনিৰ নামত পইচা সোপা খৰচ কৰিলে এতিয়া বিপদৰ সময়ত ভিক্ষা খুজিব লগা হ'ল এই কথা উল্লেখ কৰিছে এজনে আন এগৰাকীয়ে আকৌ কৈছে মুখ্যমন্ত্ৰীক উদ্দেশ্য কৰি নিৰ্বাচনৰ আগতো 1.5 টকা আছিল বিদে বিদে আঁচনি প্ৰস্তুত কৰিছিল আৰু স্কুটিবোৰ কি কাৰণত দিয়া হৈছিল যদি পইচা নাই মাইক্ৰ' ফাইনেন্সৰ টকা কিদৰে চৰকাৰে পৰিশোধ কৰিব বুজাই দিয়কচোন এইবুলি প্ৰশ্ন কৰিছে আন এজনে কৈছে 7,000 কোটি ৰাজকোষত জমা আছে বুলি কৈছিল যে শপত লোৱাৰ দিনা আৰু যোৱাবাৰৰখিনি ক'ত ক'ত খৰচ কৰিলে হিচাপ দিয়ক ৰাজহুৱা বাবে লিখিত আকাৰে দুমাহৰ আগত হৈ যোৱা নিৰ্বাচন চাৰিওফালে হেলিকপ্টাৰ দেখিছিলোঁ সকলো ঠাইতে সকলো তাতেই খৰচ কৰিলে নেকি বুলি উল্লেখ কৰিছে আন এগৰাকীয়ে মুখ্যমন্ত্ৰীক আক্ৰমণ কৰি এনেধৰণে মন্তব্য কৰিলে
সরকার তথা স্বাস্থ্য বিভাগে চরম দায়িত্বহীনতার মুখ্যমন্ত্রী সাহায্য পুঁজি আর আরোগ্য নিধির ধন অপব্যবহার করা আর সঠিক ব্যবহার নকরার রাজহুয়া অভিযোগ উত্থাপন হওয়ার পিছতে মুখ্যমন্ত্রী ডাক্তার হিমন্ত বিশ্ব শর্মায় এই অভিযোগের প্রত্যুত্তর কেনে ধরনের দিয়ে সেয়া পরবর্তী সময়ত লক্ষণীয় হব।